জগদীশ, দেখিবলৈ পোৱা গৈছে দুদিনীয়া কাৰ্যসূচী লৈ ইতিমধ্যে মাজুলীত উপস্থিত হোৱা গৌৰৱ গগৈয়ে নিৰ্বাচনী প্ৰচাৰ ব্যাপক কৰি তুলিছে। আৰু কালিৰ দিনটোত আচলতে এই যি আচলতে মাজুলীৰ বিভিন্ন প্ৰান্তত চলা প্ৰচাৰৰ পিছত আজি পুৱাৰ ভাগতে তেওঁ মাজুলীৰ পতিয়া গাঁৱত আহি উপস্থিত হৈছে। আৰু পতিয়া গাঁৱৰ যি শিৱ মন্দিৰ, শিৱ মন্দিৰতে তেওঁ ইয়াতে আশীষ লৈ ভগৱন্তৰ ওচৰত আশীষ লৈছে। কাৰণ ভক্তপ্ৰাণ ৰাইজে ইয়াৰ পূৰ্বেই এই মাজুলীৰ পতিয়া গাঁৱতে এখনি শৰাই দিছিল, আৰু এই শৰাই দি আচলতে যাতে তেওঁ যোৰহাটৰ পৰা খেলিবলৈ সুবিধা পায় তাৰ বাবে ভগৱন্তৰ ওচৰতে প্ৰাৰ্থনা জনাইছিল। আৰু সেই ৰাইজৰ যি ভক্তৰ যি মনোকামনা, সেই মনোকামনা ইতিমধ্যে পূৰ হৈছে বুলি ভক্তবান ৰাইজে দিছে। আৰু ইয়াত দেখুৱাইছোঁ আমি পোনপটীয়াকৈ আচলতে কেনেদৰে মাজুলীৰ ঐতিহাসিক এই পতিয়া গাঁও শিৱ মন্দিৰত এইদৰে মন্দিৰত তেওঁ সেৱা লৈছে, আশীষ লৈছে ভগৱন্তৰ ওচৰত, আৰু এগছি বন্তি প্ৰজ্বলন কৰিছে। আৰু ইয়াৰ পৰা আজিৰ দিনটোতো আচলতে কেইবাটাও কাৰ্যসূচী লৈছে, সেই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। আৰু কংগ্ৰেছীসকলৰ মাজত এক উৎসাহ, এক আনন্দৰ পৰিৱেশ ইয়াতে দেখিবলৈ পোৱা গৈছে। গায়ন বায়নেৰে মাজুলীৰ পতিয়া গাঁৱৰ পৰা তেওঁক আদৰি অনা হৈছে শিৱ মন্দিৰলৈকে। জয় ধ্বনি উৰুলি মাংগলিক ধ্বনিৰে পৰিৱেশ আধ্যাত্মিক কৰি তোলা হৈছে। আৰু তেওঁক ভগৱন্তৰ ওচৰত দেখিবলৈ পোৱা গৈছে যে গুণমুগ্ধৰ লগতে সতীৰ্থসকল, কংগ্ৰেছী কৰ্মীসকল আহি ইয়াতে উপস্থিত হৈছে। শ্ৰী শ্ৰীৰ বেলগুৰি সাৰ্বজনীন শিৱ মন্দিৰৰ এয়া দৃশ্য পতিয়া গাঁৱৰ। আৰু তাতেই মন্দিৰত সেৱা লৈ আগন্তুক লোকসভা নিৰ্বাচনৰ যি আচলতে প্ৰতিদ্বন্দ্বিতা যাতে সুচাৰুৰূপে চলাব পাৰে তাৰ বাবে তেওঁ এয়া দেখিবলৈ পোৱা গৈছে। সেৱা লৈ মন্দিৰত আশীষ লৈছে। আৰু বিশেষকৈ ক'ব লাগিব জগদীশ, আচলতে যোৰহাট সমষ্টিটো এইবাৰ বিশেষকৈ অধিক আকৰ্ষণীয় হ'ব, কাৰণ দুই যি প্ৰাৰ্থী বিজেপিৰ তপন গগৈ আৰু সমান্তৰাল হৈ কংগ্ৰেছৰ পৰা গৌৰৱ গগৈ যুৱ নেতাগৰাকীক লৈও যথেষ্ট আশাবাদী। আৰু মাজুলীত এনেদৰে দুদিনীয়া কাৰ্যসূচী, দুদিনীয়া এই নিৰ্বাচনী প্ৰচাৰ কাৰ্যত অংশগ্ৰহণ কৰিছে। আৰু শিৱ মন্দিৰতে ইয়াতে আচলতে ৰাইজে এখনি শৰাই আগবঢ়াইছিলে। কি ক'ব, হয় অসমৰ গৌৰৱ গৌৰৱ গগৈৰ এই জয়যাত্ৰাৰ কাৰণে এই অঞ্চলৰ এটা কেন্দ্ৰীয় ঐতিহাসিক শিৱ মন্দিৰ, মাজুলীৰ ভিতৰতে এইটো এটা প্ৰাচীন শিৱ মন্দিৰ, ইয়াৰ ভক্ত সেৱকসকলে তেখেতৰ জয়যাত্ৰাৰ উপলক্ষে এই শৰাইখানি টিকেট পোৱাৰ আগতেই অগ্ৰসৰ কৰাইছিলে। আৰু ইতিমধ্যে তেখেতসকলৰ ভাৱ ভক্তি মহাদেৱে গ্ৰহণ কৰাৰ পিছত তেখেতসকলে এই শৰাইখনি আজি ইয়াতে প্ৰস্তুত কৰি আমাৰ প্ৰাৰ্থীগৰাকীক ইয়ালৈ আমন্ত্ৰণখানি কৰি আনিছে। আমি যথেষ্ট উৎফুল্লিত, আৰু মহাদেৱৰ কৃপাত এইবাৰ গৌৰৱ গগৈয়ে যোৰহাট জিলাৰ গৌৰৱ, ঐতিহাসিক এটা সমষ্টি, সন্মানীয় সমষ্টিৰ গৌৰৱ ৰক্ষা কৰি অসমক প্ৰতিনিধিত্ব কৰিবলৈ সক্ষম হ'ব বুলি আমি দৃঢ় বিশ্বাস কৰোঁ। আৰু লগতে সমগ্ৰ যোৰহাট সমষ্টিৰ মই ৰাইজক আহ্বান জনাইছোঁ যে আমাৰ সন্মান আৰু আমাৰ গৌৰৱ ৰক্ষা কৰিবলৈ অসম তথা উত্তৰ পূব ভাৰতক সবল ভিত্তিত প্ৰতিনিধিত্ব কৰি দেশৰ গৌৰৱ আৰু শান্তি ৰক্ষা কৰিবৰ কাৰণে মই বিনম্ৰ আহ্বান জনাইছোঁ। নিশ্চয়কৈ, আচলতে মাজুলীৰ 140,000 ভোটাৰ, আৰু 140,000 ভোটাৰে আচলতে কোনগৰাকী প্ৰাৰ্থীক নিৰ্বাচিত কৰিব তাৰ সেয়া আচলতে সময়ত উল্লেখনীয় হ'ব। আৰু এয়া দেখিবলৈ পোৱা গৈছে, এয়া মাজুলীৰ পতিয়া গাঁৱৰ সাৰ্বজনীন শিৱ মন্দিৰত দবা শংখ খোল তালৰ ধ্বনি শুনিবলৈ পোৱা গৈছে। আধ্যাত্মিক পৰিৱেশৰ মাজেদি আজিৰ কাৰ্যসূচী আৰম্ভ কৰিছে গৌৰৱ গগৈয়ে। আৰু আগন্তুক লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি সমগ্ৰ অসমতে এক তৎপৰতা, ব্যাপক প্ৰস্তুতি পৰিলক্ষিত হৈছে। যোৰহাট সমষ্টিৰ পৰা যি আচলতে নিৰ্বাচনী যুঁজ অধিক আকৰ্ষণীয় হ'ব, আৰু তাৰেই দেখিবলৈ পোৱা গৈছে মাজুলীটো পূৰ্ণ প্ৰচাৰ চলাইছে আৰু পূৰ্ণ ব্যস্ত হৈ পৰিছে প্ৰাৰ্থীসকল বা তেওঁলোকৰ অনুগামীসকল। আৰু কংগ্ৰেছ কৰ্মীসকলৰ মাজতো যোৱাকালি দেখিবলৈ পোৱা গৈছে যথেষ্ট উৎসাহ, তেওঁলোকৰ মাজত যথেষ্ট উদ্দীপনা, যুৱ নেতাগৰাকীক লৈ যথেষ্ট আশাবাদী তেওঁলোক। আৰু এয়া মাজুলীৰ পতিয়া গাঁৱৰ সাৰ্বজনীন শিৱ মন্দিৰত মহাদেৱৰ ওচৰত এয়া শৰণ লৈ সেৱা লৈছে, আশীষ নিৰ্মালী গ্ৰহণ কৰিছে। স্থানীয় ৰাইজে ইয়াৰ টিকেট পোৱাৰ পূৰ্বে আচলতে এখনি শৰাই আগবঢ়াইছিলে মন্দিৰ ভাগত, আৰু তাৰে
আশী বুলি তেওঁলোকে গণ্য কৰিছে আৰু ইয়াৰ পৰা ইয়াৰ ৰাইজৰ আশী শিৰত লৈ এইদৰে ভগৱন্তৰ ওচৰত সেৱা লৈছে গৌৰৱ গগৈ আৰু তেওঁক আদৰি অনা হৈছে গায়ন বায়নেৰে দবা শংখৰ ধ্বনি একে আধ্যাত্মিক পৰিৱেশ আৰু মাজুলীৰ পতিয়া গাঁও শিৱ মন্দিৰৰ এয়া দৃশ্য যুৱ নেতাগৰাকীক লৈ আচলতে সকলো আশাবাদী কংগ্ৰেছ কৰ্মীসকলৰ মাজত যথেষ্ট উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে। আমি সম্পূৰ্ণ আশাবাদী, আজি সমগ্ৰ মাজুলীবাসীয়ে যিদৰে নেতাজনক আদৰি লৈছে, আমি কেৱল মহাদেৱৰ ওচৰত এটাই প্ৰাৰ্থনা জনাইছোঁ যেন প্ৰাৰ্থীগৰাকী লক্ষাধিক ভোটত জয়যুক্ত হওক আৰু মাজুলীবাসীয়ে আজি উৎফুল্লিত হৈ পৰিছে। যোৱাকালিৰ পৰা আপোনালোক অৱগত হৈছে, দেখিছে যে মাজুলীবাসীৰ সঁহাৰি দেখি আজি তেওঁ আপ্লুত হৈ পৰিছে আৰু এটা অতি গুৰুত্বপূৰ্ণ বিষয়, সৰ্বস্ব ব্যক্তিয়ে তেখেতক আদৰি লৈছে, এইটোৱে আমাৰ আটাইতকৈ গৌৰৱৰ বিষয়। 140,000 মাজুলীৰ আচলতে বিধানসভা সমষ্টিৰ ভোটাৰ আছে আৰু সেইসকলৰ ভোটৰ মাজত কিমান পাম বুলি আশা? আমি নিশ্চিতভাৱে মাজুলীবাসীয়ে এক বৃহৎ সংখ্যক ভোটৰ ব্যৱধানত আমাৰ অতি মৰমৰ অতি সন্মানীয় প্ৰাৰ্থীগৰাকীক আগবঢ়াই পঠাব বুলি আমি আশাবাদী। নিশ্চয়কৈ আচলতে ইয়াত দেখিবলৈ পোৱা গৈছে তেওঁৰ গুণমুগ্ধ বা কংগ্ৰেছ কৰ্মীসকলৰ মাজত এক আনন্দমুখৰ পৰিৱেশে ইয়াতে বিৰাজ কৰিছে আৰু ইয়াতে আহি আচলতে সেৱা লৈছে, কাৰণ ইয়াতে এখন শৰাইও আগবঢ়াই থৈ গৈছিলে। কি ক'ব, তেখেতৰ প্ৰতিটো যি কৰ্মত অসমৰ ৰাইজৰ বা দূৰ ডিষ্ট্ৰিক্টৰ হৈ যি কামত অগ্ৰ হৈছে তেওঁৰ জয়ৰ উদ্দেশ্য কৰি আমি সকলো যোৰহাটবাসী তথা আমি মন্দিৰৰ ফালৰ পৰা বেলগুৰি মন্দিৰ শিৱ মন্দিৰৰ পৰা কামনা কৰি ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু তেখেতে জয়যুক্ত হৈ সমাজৰ সৎ কাম কৰিব বুলি আমি আশীৰ্বাদ কৰিছোঁ।